তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই এই মুহূৰ্তত দল ত্যাগ কৰিছে আৰু অতি শীঘ্ৰেই অতি শীঘ্ৰেই এগৰাকী ৰিপুণ বৰাই কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা দীৰ্ঘদিন ধৰি চৰ্চা চলি আছে যে টি এম চি এৰাৰ বাবে কিন্তু এই মুহূৰ্তত কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা ৰিপুণ বৰাৰ পুনৰবাৰ কংগ্ৰেছলৈ ঘূৰি আহিব পাৰে আৰু দ্বিতীয়তে দ্বিতীয়তে তৃণমূল কংগ্ৰেছ এৰিলে কাৰণ সৰ্বভাৰতীয় সাধাৰণ সম্পাদকলৈ ইতিমধ্যে পদত্যাগ পত্ৰত যে ৰেজিগনেশ্যন লেটাৰ যে তৃণমূল কৰ্মীগৰাকীয়ে আৰু তৃণমূল যি সভাপতি অসম প্ৰদেশৰ সভাপতি আছে তৃণমূলৰ কিন্তু এই মুহূৰ্তত টি এম চি ত্যাগ কৰিছে ৰিপুণ বৰাই এই মুহূৰ্তত ফুলপেড গ্ৰাফিচৰ দৰে ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ ৰাণৰ ঘৰ এই মুহূৰ্তত কংগ্ৰেছত যোগদানৰ বাবে প্ৰস্তুতি চলোৱাৰ খবৰ তৃণমূল কংগ্ৰেছ এৰিলে ৰিপুণ বৰাই কংগ্ৰেছত যোগদানৰ বাবে প্ৰস্তুতি চলোৱাৰ খবৰ আহি পৰিছে তৃণমূল কংগ্ৰেছৰ অসম প্ৰদেশৰ সভাপতি আছিল ৰিপুণ বৰা যিয়ে কংগ্ৰেছ এৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছিলে তৃণমূল কংগ্ৰেছ ত্যাগ কৰিলে ৰিপুণ বৰাই এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ তৃণমূল কংগ্ৰেছ ত্যাগ কৰিলে ৰিপুণ বৰাই শীঘ্ৰেই কংগ্ৰেছত যোগদানৰ সম্ভাৱনা কংগ্ৰেছত যোগদান আৰু তৃণমূল টি এম চি এৰাৰ বাবে দীৰ্ঘদিন ধৰি চৰ্চা চলি আছিলে দীৰ্ঘদিনে চৰ্চাত আছিল ৰিপুণ বৰা এইগৰাকী ৰিপুণ বৰাই দলীয় কাৰ্যকৰ্তাৰ সৈতে কথাও পাতিছে টি এম চিৰ আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকলৈ ইতিমধ্যে তেওঁ ৰেজিগনেশ্যন লেটাৰ দিছে আৰু প্ৰস্তুতি চলাইছে কংগ্ৰেছত যোগদানৰ বাবে তৃণমূল কংগ্ৰেছৰ সভাপতি অসম প্ৰদেশৰ সভাপতি আছিল ৰিপুণ বৰা যাৰ বাবে চৰ্চাত আছিল টি এম চি এৰাৰ বাবে দীৰ্ঘদিনীয়া চৰ্চাৰ অন্তত আজি দীৰ্ঘদিনীয়া চৰ্চাৰ অন্তত আজি ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছ এৰিলে আৰু যিহেতু কংগ্ৰেছৰ সভাপতিক লৈ ব্যাপক চৰ্চা আছে কংগ্ৰেছৰ দলৰ মাজত কংগ্ৰেছ দলৰ মাজত ৰাজনৈতিক সমীকৰণ চলি আছে যে কোন হ'ব সভাপতি ভূপেন বৰাৰ তৰফৰ পৰা এই মুহূৰ্তত মন্তব্য প্ৰদান কৰিছিলে যে যদি হাই কামাণ্ডে বিচাৰে তেন্তে মই এক ছেকেণ্ডত সভাপতিৰ পদত নাথাকোঁ তাৰ পাছতে কিন্তু ৰিপুণ বৰা যিটো কংগ্ৰেছলৈ আগমন তাক লৈ কিন্তু ব্যাপক চৰ্চা চলিছে আৰু ৰিপুণ বৰাৰ তৃণমূল এৰাৰ প্ৰসংগলৈ কিন্তু কংগ্ৰেছৰ মাজত হয়তো মিটিং হ'ব পাৰে আলোচনাত বহিব পাৰে কাৰণ কংগ্ৰেছ যোগদানৰ বাবে যি ৰিপুণ বৰাই কংগ্ৰেছৰ সভাপতি হৈ আছিলে বহুবাৰ তেওঁ বিধায়ক পদৰ বাবে নিৰ্বাচন খেলিও নিৰ্বাচনত জয়ী হ'ব পৰা নাছিলে তাৰ বাবে তৃণমূল কংগ্ৰেছত যোগদান কৰিছে আৰু তৃণমূল কংগ্ৰেছত যোগদান কৰি তেওঁ অসম প্ৰদেশৰ অৰ্থাৎ নৰ্থ ইষ্টৰ ভিতৰত তৃণমূলক শক্তিশালী কৰাৰ বাবে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছিলে কিন্তু হঠাৎ এনেকুৱা ধৰণৰ সিদ্ধান্ত এটা লৈ পেলাইছে যি কোনেও গম নাপায় যিখন পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পাছতে টি এম চিৰ হাই কামাণ্ডৰ ফালৰ পৰা এই মুহূৰ্তত সেই খবৰটো প্ৰকাশ পাইছে যে ৰিপুণ বৰাই কংগ্ৰেছ এৰিছে কেইবা কথা ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছ এৰিছে এই মুহূৰ্তত পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে হাই কমাণ্ডলৈ আৰু সৰ্বভাৰতীয় সাধাৰণ সম্পাদকলৈ তেওঁ ৰেজিগনেশ্যন লেটাৰ দিছে কাৰণ কংগ্ৰেছত যোগদানৰ সম্ভাৱনা আৰু কংগ্ৰেছত এতিয়া যোগদানৰ সম্ভাৱনা যথেষ্ট হৈছে কাৰণ কংগ্ৰেছৰ মাজতো সভাপতি পদক লৈ এতিয়া যথেষ্ট চৰ্চা চলি আছে আৰু ভূপেন বৰাই কৈছে যে মগ মোক যদি হাই কামাণ্ডৰ তৰফৰ পৰা সভাপতি পদৰ পৰা আঁতৰাব বিচাৰে তেন্তে মই এক ছেকেণ্ডো নাভাগোঁ হাইকামাণ্ডে যি বিচাৰি কিন্তু কংগ্ৰেছ দলত থাকিম গতিকে তাৰ সভাপতি কোন হ'ব তাৰ সভাপতি পদটোক লৈ কংগ্ৰেছৰ সভাপতি পদটোক লৈ যথেষ্ট ব্যাপক চৰ্চা আৰু বহুতে কৈছে যে গৌৰৱ গগৈ সভাপতি পদ দিব লাগে আৰু তাকে লৈ কিন্তু সেই মুহূৰ্তত যদি সেই সমীকৰণ আৰু সেই ৰাজনৈতিক যি চৰ্চা চলি আছে সেই চৰ্চাৰ মাজত যদি তৃণমূল এৰি যদি ৰিপুণ বৰাই সভাপতি পদ এৰিছে দল পৰ্যন্ত এৰি দিছে আৰু দল এৰি যদি তেখেতে কংগ্ৰেছত যোগদান কৰে পুনৰবাৰ অসম প্ৰদেশৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হ'ব নেকি ৰিপুণ বৰা তাক লৈ ব্যাপক চৰ্চা চলিছে আৰু বহু কেৱল ৰিপুণ বৰাই নহয় গজেন্দ্ৰ প্ৰসাদ উপমন্যু ইতিমধ্যে তৃণমূল কংগ্ৰেছ এৰিছে নতুন খবৰ আহিছে এই মুহূৰ্তত আৰু বহুতে খবৰ দি আছে আমাৰ তাত খবৰ আহিছে শীঘ্ৰেই ৰিপুণ বৰাই কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা পূৰ্বে কংগ্ৰেছৰে সভাপতি আছিল পুনৰবাৰ কংগ্ৰেছলৈ যাব পাৰে আৰু কংগ্ৰেছত গ'লে তেখেতক যথেষ্ট উচ্চ পদস্থ এটা পদ লাগিব যিটো পদৰ বাবে হয়তো তেওঁ তৃণমূল এৰিছে আৰু ভিতৰি ভিতৰি হয়তো চৰ্চাও চলিছে কংগ্ৰেছত যোগদান কৰিলে হয়তো তৃণমূলৰ এৰা ৰিপুণ বৰাই পুনৰবাৰ কংগ্ৰেছৰ সভাপতি হ'ব পাৰে আৰু তাকে লৈ এতিয়া ৰাজ্যত ৰাজনৈতিক প্ৰেক্ষাপট এক ব্যাপক ধুমুহাৰ সৃষ্টি হৈছে কাৰণ তৃণমূল হঠাৎ এৰি দিছে এগৰাকীবিহীন নোহোৱা হৈছে মুৰববী মুৰববী নোহোৱা হৈছে তৃণমূলৰ অসম প্ৰদেশৰ কাৰণ যথেষ্ট শক্তিশালী ভূমিকা পালন কৰিছিল যেতিয়াৰ পৰা তেওঁ তৃণমূলত যোগদান কৰিছিলে তেতিয়াৰ পৰা শদিয়াৰ পৰা ধুবুৰীলৈ গাঁৱে গাঁৱে গৈ তেওঁ তৃণমূল দলটোক শক্তিশালী কৰা সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে যথেষ্ট তেওঁ যাত্ৰা চলাইছিলে শদিয়াৰ পৰা ধুবুৰীলৈ কিন্তু হঠাৎ তৃণমূল এৰি কংগ্ৰেছত যোগদানৰ সম্ভাৱনা তৃণমূল এৰিছে ঠিকে আছে ইতিমধ্যে পদত্যাগ পত্ৰ তেওঁ আনুষ্ঠানিকভাৱে এৰিলে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে হাই কমাণ্ডলৈ কিন্তু কংগ্ৰেছৰ মাজত যি সভাপতি পদটো সেই পদৰ লালসাতে হয় নেকি ৰিপুণ বৰাই তৃণমূল এৰি অৰ্থাৎ টি এম চি এৰি কংগ্ৰেছত যোগদান কৰিব পাৰে নেকি তাক লৈ ব্যাপক চৰ্চা আৰু পৰৱৰ্তী সময়ত আমি আৰু খবৰ জনাই যাম কিন্তু ৰিপুণ বৰাই এই মুহূৰ্তত তৃণমূল কংগ্ৰেছ এৰিছে তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি আছিল ৰিপুণ বৰা আৰু দীৰ্ঘদিনে চৰ্চাত আছিল ৰিপুণ বৰা টি এম টি এম চি ত্যাগৰ প্ৰসংগ যি ত্যাগ আজি তেওঁ কৰিলে সম্পূৰ্ণ দলটোৱে তেওঁ বাদ দিলে তৃণমূল কৰ্মীৰ মাজত যি তেওঁ চৰ্চা লাভ কৰিছিলে যথেষ্ট তেওঁ জনপ্ৰিয়তা লাভ কৰিছিলে দলটোৰ ভিতৰত কৰ্মকৰ্তাৰ মাজত কিন্তু এই মুহূৰ্তত যিহেতু টি এম চি এৰিলে টি এম চি বুলি নহয় জুল ফিকুৰ হুছেইনৰও দল ত্যাগ কৰিছে তেওঁৰ সেই সাংগঠনিক সম্পাদক বিভিন্ন পদত তেখেতসকলে কাম কৰি আছিলে তৃণমূলৰ তৃণমূল দলৰ হৈ অসমৰ বাবে কিন্তু এই মুহূৰ্তত ৰিপুণ বৰাই যিহেতু তৃণমূল এৰিলে টি এম চি এৰি হয়তো কংগ্ৰেছত যোগদানৰ সম্ভাৱনা পৰৱৰ্তী সময়ত আমি পুনৰ খবৰ জনাম হয়তো ৰিপুণ বৰাই আনুষ্ঠানিকভাৱে হয়তো তাৰিখেও ঘোষণা কৰিব পাৰে যে তেওঁ কেতিয়া কংগ্ৰেছত যোগদান কৰিব কাৰণ যথেষ্ট সম্ভাৱনা এতিয়া প্ৰকট হৈছে